নমস্কাৰ আজি আমি আৰম্ভ কৰিছোঁ কাৰেণ্ট এফেয়াৰ্স অফ আসাম এণ্ড ইণ্ডিয়াৰ বিষয়ে এই বিষয়ে বহুতেই কমেন্ট কৰি আছিল কাৰেণ্ট এফেয়াৰ্স লাগে বুলি আজি আমি ইয়াতে 30টা এমসিকিউ সন্নিবিষ্ট কৰিছোঁ আপোনালোকে ভিডিওটো লাষ্টলৈকে চাব ইয়াতে অলপ কথা বুজাই দিছোঁ কিন্তু তাৰ পাছত আমি এমসিকিউয়ে ৰাখিছোঁ ইম্পৰ্টেন্ট বুলি ভাবো লাষ্টলৈকে ভিডিওটো চাব বুলি আশা ৰাখিলোঁ আজি আমাৰ প্ৰথম যেটো আছে টপিক হেয়া হৈছে পদ্ম এৱাৰ্ডছ 2025 ইয়াতে আমি অসমৰ কথা উল্লেখ কৰিছোঁ কেৱল আমাৰ অসমৰ পৰা এই বছৰ 2025ত 5 জন ব্যক্তিয়ে পদ্ম এৱাৰ্ড পাইছিল তাৰে এজন হৈছে পদ্মভূষণ আৰু বাকি 4 জন পদ্মশ্ৰী পোৱা ব্যক্তি এইটো মনত ৰাখিব এজন হৈছে পদ্মভূষণ আৰু বাকি যিজন 4 জন আছে হেয়া হৈছে পদ্মশ্ৰী এতিয়া প্ৰথম কোনে পাইছে চাই লওঁ হেই কেইজনৰ ভিতৰত 5 জন নো কোন এনেকে আমাক প্ৰশ্ন হদিব তলৰ কোনজনে 2025 চনৰ পদ্মশ্ৰী বা পদ্মভূষণ পোৱা নাই এনেকে আহিব ডাইৰেক্টলি নাহে তো ইয়াতে আমি প্ৰথমজন ব্যক্তি পালো যতীন গোস্বামী তেওঁ পাইছে পদ্মভূষণ তেওঁ যিখন ফিল্ড হয় সেই ফিল্ডটো কেতিয়াবা আহিব পাৰে কোনটো ফিল্ডত পাইছে আছে আৰ্ট আৰু লগতে তেওঁ কোন হয় এটো জনাটো ইম্পৰ্টেন্ট হয় তেওঁ এগৰাকী সত্ৰীয়া ডান্সৰ মাষ্টাৰ হয় আৰু লগতে তেওঁ অলৰেডি ফৰ্মাৰ ৰেচিপিয়েন্ট অফ পদ্মশ্ৰী এণ্ড সংগীত নাটক একাডেমি এৱাৰ্ড অলৰেডি তেওঁ পাইছে পদ্মশ্ৰী আৰু সংগীত নাটক একাডেমি আৰু লগতে এজন ট্ৰেইন ক্লাসিক্যাল সত্ৰীয়া ডান্সাৰ হয় আৰু লগতে তেওঁ আমাৰ অসমৰ যি বৈষ্ণৱ আমাৰ সংস্কৃতি তালৈ বহু বেছি অৱদান আগবঢ়াই থৈ গৈছে বা আগবঢ়াই আহিছে দ্বিতীয়জন ব্যক্তি হৈছে জয়নাচৰণ বাথেৰি তেওঁ হৈছে পদ্মশ্ৰী এৱাৰ্ড পাইছে আৰ্টৰ ক্ষেত্ৰত তেওঁ ফিল্ডখন হৈছে আৰ্ট তেওঁনো কোন হেতু এটা ইম্পৰ্টেন্ট হয় তেওঁ কি আছে কন্ট্ৰিবিউশন আছে আমাৰ ডিমাসা যিবিলাক ফক ট্ৰেডিশন হয় হেইবিলাকলৈ যথেষ্ট বৰঙনি আগবঢ়াইছে আৰু তেওঁক কোৱা হয় যে যিবিলাক আৰ্টিস্টিক ৰিপ্ৰেজেন্টেটিভ অফ দা ডিমাসা কমিউনিটি তেওঁক ৰিপ্ৰেজেন্টেটিভ বা প্ৰতিনিধি হিচাপে যিবিলাক আৰ্টিস্টিক বা ফক যিবিলাক কালচাৰ আছে প্ৰতিনিধি হিচাপে তেওঁ কাম কৰি আহিছে তৃতীয়জন ব্যক্তি হৈছে গীতা উপাধ্যায় তেওঁ পাইছে পদ্মশ্ৰী এৱাৰ্ড আৰু তাৰে তেওঁ ফিল্ডখন হৈছে লিটাৰেচাৰ এণ্ড এডুকেশ্যন আৰু তেওঁ এগৰাকী অথৰ হয় ৱেল নোন লগতে আমাৰ চাবিলাল উপাধ্যায় যিজন আমাৰ ফ্ৰীডম ফাইটাৰ আছিল তেওঁৰ গ্ৰেণ্ড ডটাৰ আৰু লগতে এওঁ এগৰাকী খুব ভাল লিটাৰেৰী ৱৰ্কত তেওঁ বহুত ভাল আৰু লগতে এগৰাকী সোশ্যাল ৱৰ্কাৰ হয় নেক্সট যিগৰাকী ব্যক্তি আছে হেয়া আছে ৰেবকান্ত মহন্ত তেওঁ পদ্মশ্ৰী পাইছে আৰ্টৰ ক্ষেত্ৰত আৰু ৰেবকান্ত মহন্ত যেটো কন্ট্ৰিবিউশন আগবঢ়াইছে সমাজলৈ হেয়া হৈছে আমাৰ ট্ৰেডিশনাল যিবিলাক মাস্ক মেকিং আছে মুখা শিল্প সেই ক্ষেত্ৰত বহুত তেওঁ অৱদান আগবঢ়াই আহিছে আৰু মহাপুৰুষ শংকৰদেৱে যি মুখা শিল্পৰ ট্ৰেডিশন বা লিগেসি তেওঁ হেতু কন্টিনিউ কৰি আহিছে তাৰ পাছত হেখৰজন হৈছে আমাৰ অনিল কুমাৰ বড়ো তেওঁ হৈছে বড়ো সম্প্ৰদায়ৰ পদ্মশ্ৰী পাইছে আৰু তেওঁ যিখন ফিল্ড হৈছে হেয়া আছে লিটাৰেচাৰ এণ্ড এডুকেশ্যন আৰু তেওঁ এগৰাকী হৈছে আমাৰ বড়ো সম্প্ৰদায়ৰ ইজ আসামছ ফোৰ্থ পদ্মশ্ৰী ৰিচিপিয়েণ্ট 4 নম্বৰ গৰাকী পদ্মশ্ৰী ৰিচিপিয়েণ্ট বুলি কৈছে আৰু লগতে তেওঁ আমাৰ ডিপাৰ্টমেন্ট অফ ফকলোৰ যেটো ষ্টাডি আছে তাৰে গুৱাহাটী ইউনিভাৰ্চিটি তাৰে হয় তেওঁ এজন প্ৰফেসৰ আৰু লগতে আৰু তেওঁ আমাৰ যিবিলাক বড়ো কালচাৰ হয় সেই কালচাৰ বিলাক তেওঁ ধৰি ৰখাত বা তেওঁ বহুতখিনি মানে সমাজলৈ বড়ো কালচাৰ বিষয়ে জনাত পৃথিৱীয়ে জনাত সহায় কৰি আহিছে এই 5 জন হৈছে আমাৰ পদ্ম এৱাৰ্ডী এজন পদ্মভূষণ আৰু বাকি কেইজন হৈছে পদ্মশ্ৰী এইবিলাকৰ পৰা প্ৰশ্ন আহিব পাৰে এনেদৰে হু ফ্ৰম আসাম ৰিসিভ দ্য পদ্মভূষণ ইন 2025 ফৰ কন্ট্ৰিবিউশন টু আৰ্ট এতিয়া হৈছে পদ্মভূষণ কোনে পাইছে আৰ্টৰ ক্ষেত্ৰত কন্ট্ৰিবিউশন দিয়াৰ কাৰণে 2025 চনত হৈছে তো ইয়া আমি অলৰেডি ডিসকাস কৰিছো প্ৰথমজনৰ কথা যিজন আছিল যতীন গোস্বামী ইয়া হৈছে অপচন নম্বৰ বি ইজ দ্য ৰাইট ওয়ান যতীন গোস্বামী তেওঁ আৰ্টৰ ক্ষেত্ৰত পদ্মভূষণ এৱাৰ্ড পাইছে নেক্সট কৈছে among the following who is not a Padmashri awardee from Assam in 2025 কোন গৰাকী নহয় হদিছে পদ্মশ্ৰী এৱাৰ্ড পোৱা নাই হদিছে 2025 চনত ইয়াৰে আমি অলৰেডি পঢ়িছো জয়নাচৰণ বাথেৰি তাৰ পিছত ৰেবকান্ত মহন্ত অলৰেডি পঢ়িলো গীতা উপাধ্যায় আমি পঢ়িছো কিন্তু আমি নাম পোৱা নাই প্ৰফুল্ল গোবিন্দ বৰুৱা অপচন নম্বৰ ডি তেওঁ নামটো পোৱা নাই তেওঁ পাইছে পদ্মশ্ৰী এৱাৰ্ড কিন্তু 2025ত নহয় তেওঁ 2018তে পোৱা ইয়াতে যেটো আমাৰ 2025ৰ কথাই হদিছে নেক্সট কোৱেশ্চন হৈছে what is অংকিতা in the context of Assam আসামৰ ক্ষেত্ৰত অংকিতাইনো কি বুজাইছে হদিছে অংকিতা মানুহৰ নাম নে কি হয় ইয়াতে যদি চাও অপচনছ বিলাকৰ ভিতৰত আমাৰ অপচন নম্বৰ সি হ'ব শুদ্ধ উত্তৰ the state's first AI news anchor for cabinet updates অপচন নম্বৰ সি is the right one এতিয়া আৰু এটা কোৱেশ্চন আহে কেতিয়াবা এনেকুৱা ধৰণৰ আহিব পাৰে what is the first AI news anchor of Assam AI news anchor অসমৰ কি হদিছে প্ৰথম গৰাকী AI news anchor অলৰেডি কৈছো অংকিতা অপচন নম্বৰ বি হৈছে অংকিতা এই ফটোখনো লগাই দিছো ইয়াতে
নেক্সট এটা কুৱেশ্যন ইম্পৰ্টেণ্ট হয়, ইয়াৰ আমি অংকিতা বুলি কৈ আছোঁ, অংকিতা মানে কি? অংকিতা ষ্টেণ্ডছ ফৰ, কি বুজায় অংকিতাই? অংকিতা ষ্টেণ্ডছ ফৰ আছামছ নিউ এজ নলেজ বেছড ইনফৰমেশ্যন টেকনলজি এংকৰ। এইটো মনত ৰাখিব, কেতিয়াবা অংকিতাৰ টি ফৰ কি আহিব পাৰে? আছাম নিউ এজ নলেজ বেছড ইনফৰমেশ্যন টেকনলজি এংকৰ। নেক্সট কুৱেশ্যনটো হৈছে, হোৱাট ছিগনিফিকেণ্ট এডমিনিষ্ট্ৰেটিভ চেঞ্জ ডিড চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা এনাউন্স ইন জানুৱাৰী 2025? কি ছিগনিফিকেণ্ট আমাৰ এডমিনিষ্ট্ৰেটিভ প্ৰশাসনিক চেঞ্জৰ কথা কৈছিল সুধিছে। ইয়াৰে অপশ্যনছবিলাক যদি চাই, অপশ্যনবিলাকৰ ভিতৰত দেখিব আপুনি অপশ্যন নম্বৰ বি, ডিব্ৰুগড় টু বিকাম আছাম ছেকেণ্ড কেপিটেল। আমাৰ ডিব্ৰুগড়খনক অসমৰ দ্বিতীয় কেপিটেল বনোৱাৰ কথা তেওঁ এনাউন্স কৰিছিল। নেক্সট কুৱেশ্যনটো কৈছে, অন হুইচ ডেট ইজ ইণ্টাৰনেশ্যনেল টি ডে 2025 চেলিব্ৰেটেড? ইণ্টাৰনেশ্যনেল টি ডে কেতিয়া পালন কৰা হয় সুধিছে। ইয়াৰে অপশ্যনসমূহৰ ভিতৰত অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট ওৱান, 21 মে। নেক্সট কুৱেশ্যন হৈছে, হুইচ উইল বি ফাৰ্ষ্ট ইণ্ডিয়ান ষ্টেট টু লঞ্চ ইটছ অ'ন ছেটেলাইট? ভাৰতবৰ্ষৰ কোনখন আমাৰ ষ্টেট সুধিছে যিয়ে নিজৰ ছেটেলাইট লঞ্চ কৰিব? এইটো যিটো অসমৰ লগত ৰিলেটেড হয়, বহুত বেছি ইম্পৰ্টেণ্ট হয়। ইয়াতে অপশ্যন নম্বৰ ডি, আছাম গভৰ্ণমেণ্ট। আছাম গভৰ্ণমেণ্টে কি কৰিব? নিজৰ ষ্টেটৰ এটা নিজাকৈ প্ৰথমখন ষ্টেট হ'ব যিয়ে লঞ্চ কৰিব নিজৰ অ'ন ছেটেলাইট, আৰু সেই ছেটেলাইটটোৰ নামটো কি সুধিব পাৰে? সেয়া হৈছে আছাম ছেট। Question number 9. What scheme will provide ₹5,000 to tea garden workers? Assam launched May 2025. 2025 এখন স্কিম লঞ্চ কৰিছিল যে টি গাৰ্ডেন ৱৰ্কাৰবিলাকক 5,000 টকাকৈ দিয়া হ'ব এককালীন সাহায্য। এই স্কিমটোৰ নাম কি সুধিছে। ইয়াৰে অপশ্যনসমূহৰ ভিতৰত যদি চাওঁ আমি অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট ওৱান, এটিকলি টুটি পাত। Next question number 10. Who is the current chairman of the University Grants Commission of India UGC? UGC নতুন চেয়াৰমেন সুধিছে। ইয়াৰে অপশ্যনবিলাকৰ ভিতৰত অপশ্যন নম্বৰ ডি হ'ব শুদ্ধ উত্তৰ, বিনীত যোশী। নেক্সট কুৱেশ্যন নম্বৰ 11. Which Indian state topped in Niti Aayog SDG Index 2024-2025? SDG 2024-25ত কিমান নীতি আয়োগৰ SDG যিটো টপ কৰা ষ্টেটখনৰ নাম সুধিছে। এয়া হৈছে অপশ্যনবিলাকৰ ভিতৰত অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট ওৱান, কেৰেলাই টপ কৰিছে। 12. Recently, which district secured the highest position in Gunotsav 2025? Gunotsav 2025 চনৰ হৈ গ'ল যি, তাতে কোনখন ষ্টেটে ডিষ্ট্ৰিক্টে সুধিছে, অসমৰ কোনখন ডিষ্ট্ৰিক্টে হায়েষ্ট পজিশ্যন পাইছে সুধিছে। ইয়াৰে অপশ্যনবিলাকৰ ভিতৰত অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট ওৱান, শিৱসাগৰে আমাৰ টপ কৰিছিল গুণোৎসৱত। নেক্সটটো হৈছে, ফৰ হুইচ বুক ৱাজ সমীৰ তাঁতী এৱাৰ্ডেড দ্য সাহিত্য একাডেমী এৱাৰ্ড 2024? 2024 চনৰ সমীৰ তাঁতীয়ে কোনখন গ্ৰন্থৰ কাৰণে আমাৰ কি পাইছিল সুধিছে, সাহিত্য একাডেমী এৱাৰ্ড পাইছিল। এইটো বহুত ইম্পৰ্টেণ্ট হয়, কিতাপখনৰ নামটো কেতিয়াবা সুধিব পাৰে, কেতিয়াবা অথৰৰ নাম সুধিব পাৰে। তো ইয়াৰে অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট ওৱান, ফৰিংপুৰেও বাটৰ কথা জানে। সেইখন কিতাপৰ কাৰণে তেওঁ কি পাইছে, সাহিত্য একাডেমী এৱাৰ্ড 2024ত পাইছিল। নেক্সট কুৱেশ্যন, হু হেজ বিন এৱাৰ্ডেড দ্য শিল্পী এৱাৰ্ড ফৰ 2025? শিল্পী বঁটা যি পাইছে 2025 চনৰ কোন সুধিছে। ইয়াৰে যদি অপশ্যনবিলাক চাওঁ, সেইবিলাকৰ ভিতৰত আমাৰ অপশ্যন নম্বৰ বি, মুকুল ৰাভা এণ্ড ডক্টৰ অনিমা চৌধুৰী, তেওঁলোকে 2025 চনৰ শিল্পী বঁটা পাইছিল। নেক্সট কুৱেশ্যন হৈছে 15. হু ৰিচেণ্টলি বিকেম ইণ্ডিয়াছ 86th চেছ গ্ৰেণ্ড মাষ্টাৰ? ইণ্ডিয়াৰ 86 চেছ গ্ৰেণ্ড মাষ্টাৰ কোন হ'ল সুধিছে। সেয়া হৈছে অপশ্যন নম্বৰ চি, L.R. শ্ৰীহৰি। নেক্সট কুৱেশ্যন হৈছে, ৱৰ্ল্ড ডে এগেইনষ্ট চাইল্ড লেবাৰ 2025 ৱাজ চেলিব্ৰেটেড অন হুইচ ডেট? শিশু শ্ৰমিকৰ বিৰুদ্ধে যিটো আমাৰ দিৱস পালন কৰা হয় সুধিছে, সেই দিৱসটো কেতিয়া পালন কৰা হয়, এনেকুৱা ডেট আৰু ডে খুব সোধে। ইয়াৰে অপশ্যনবিলাকৰ ভিতৰত অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট ওৱান, 12 জুন তাৰিখে শিশু শ্ৰমিক বিৰোধী দিৱস বুলি ক'ব, আন্তঃৰাষ্ট্ৰীয় শিশু শ্ৰমিক বিৰোধী দিৱস। 17 নম্বৰটো হ'ব, which Indian state has recently launched a scheme to distribute steel water bottles to school students? স্কুল ষ্টুডেণ্টক আমাৰ ডিষ্ট্ৰিবিউট কৰিব কিছুমান ৱাটাৰ বটল যিবিলাক ষ্টীলৰ হয়। প্লাষ্টিক যিটো বেন বা প্লাষ্টিক যিটো বেয়া আমাৰ সমাজৰ কাৰণে, ছ'চাইটিৰ কাৰণে, এনভাইৰমেণ্টৰ কাৰণে, সেই ছাষ্টেইনেবল ডেভেলপমেণ্টৰ ওপৰত লক্ষ্য ৰাখি তেওঁলোকে কি কৰিছে, ষ্টিলৰ বটল ডিষ্ট্ৰিবিউট কৰিছে স্কুলবিলাকত। সেই যিটো স্কিম হয় কোনটো ষ্টেটে লৈছে সুধিছে ইণ্ডিয়াৰ। তো ইয়াৰে অপশ্যনবিলাকৰ ভিতৰত অপশ্যন নম্বৰ চি, হিমাচল প্ৰদেশ হৈছে ষ্টিল বটল ডিষ্ট্ৰিবিউট কৰা এটা স্কিম লৈছে। কুৱেশ্যন নম্বৰ 18. হুইচ ফৰ্মাৰ ইণ্ডিয়ান ক্ৰিকেট কেপ্টেইন ৱাজ ইণ্ডাক্টেড ইনটু দ্য ICC হল অফ ফেম ইন 2025? ICC হল অফ 25 কোনে পাইছে সুধিছে। ইয়াৰে অপশ্যনবিলাকৰ ভিতৰত অপশ্যন নম্বৰ বি, MS ধোনী। নেক্সট যিটো কুৱেশ্যন আছে, হু হেজ ওৱান দ্য 6th এছিয়ান উইমেন্স কাবাডী চেম্পিয়নশ্বিপ 2020? 6th এছিয়ান উইমেন কাবাডী চেম্পিয়ন কোনে জিকিছিল বুলি সুধিছে। ইয়াৰে অপশ্যনবিলাকৰ ভিতৰত অপশ্যন নম্বৰ ডি ইজ দ্য ৰাইট ওৱান, ইণ্ডিয়া। নেক্সট হৈছে, উইচ টিম ওৱান দ্য 2025 ICC চেম্পিয়নছ ট্ৰফি? ICC 2025 চনৰ চেম্পিয়ন ট্ৰফি জিকিছিল, সেয়াও হৈছে অপশ্যন নম্বৰ এ, ইণ্ডিয়া।
নেক্সট কুৱেশ্যন হৈছে হু ৱান দ্য IPL 2025 ট্ৰফি এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় লাষ্ট টাইমৰ আগৰ যেতিয়া IPLৰ কুৱেশ্যন আহিছিল তো এতিয়া 2025ৰ ট্ৰফিৰ বিজেতা কোন আহিব পাৰে ইয়াৰে অপশ্যনবিলাকৰ ভিতৰত আপোনালোকে সকলোৱে জানে সেয়া হৈছে ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু আৰু ইয়াৰে কেপ্টেইন কোন ছাইড হ'ব ৰজত পাটিদাৰ সেয়া আছে কেপ্টেইন আৰু কাক হৰুৱাইছিল এইটো আহিব পাৰে দে বিট পাঞ্জাৱ কিংছ বাই 6 ৰানছ ইন দ্য ফাইনেল অফ আহমেদাবাদ এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ফৰ দ্য এক্সাম পইণ্ট অফ ভিউ নেক্সট হৈছে 22 হু ৱান দ্য ইণ্টাৰনেশ্যনেল বুকাৰ প্ৰাইজ 2025 এইটো এটা ইম্পৰ্টেণ্ট হয় লাষ্ট টাইম আহিছিলে এনেকুৱা এটা কুৱেশ্যন 2024তো আহিছিলে সামান্থা হাৰ্ভে আছিলে সেই 2024ত এতিয়া সুধিছে 2025 কোনে জিকিছিল সুধিছে ইণ্টাৰনেশ্যনেল বুকাৰ প্ৰাইজ ইয়াৰে অপশ্যন নম্বৰ চি এইটো বানু মুস্তাক এণ্ড দীপা বশিষ্ঠি বানু মুস্তাক আৰু দীপা বশিষ্ঠি দুগৰাকী নাম আছে কিয়নো মই কৈ দিম বাৰু অলপ পাছত ইয়াৰে তাৰ পাছত সুধিছে হোৱাট উইজ দ্য টাইটেল অফ দ্য উইনিং বুক ফৰ দ্য 2025 ইণ্টাৰনেশ্যনেল বুকাৰ প্ৰাইজ এতিয়া আমি গম পালোঁ যে বানু মুস্তাক আৰু দীপা বশিষ্ঠিয়ে জিকিছিল আমাৰ ইণ্টাৰনেশ্যনেল বুকাৰ প্ৰাইজ 2025 দেই 4টো হৈছে অলৰেডি ক'লোঁ সামান্থা হাৰ্ভে এতিয়া 2025টোহে যিটো ইম্পৰ্টেণ্ট হয় এই দুগৰাকী যিখন আছিল এই পাইছে তাৰ এইখন যিখন কিতাপ হয় উইনিং বুকখনৰ নাম কি সুধিছে ইয়াৰ অপশ্যনবিলাকৰ ভিতৰত দ্য হাৰ্ট লেম্প বুকৰ কাৰণে তেওঁলোকে আমাৰ কি পাইছে বুকাৰ এৱাৰ্ড পাইছে 2025 চনৰ কাৰণে এতিয়া কথাটো হ'ল যে আমাৰ এই বুকাৰ প্ৰাইজ যে পাইছে বানু মুস্তাকে ফৰ হাৰ ষ্টৰী কালেকশ্যন হাৰ্ট লেম্প তেওঁ এজন কানাড়া ৰাইটাৰ হয় আৰু তাকে কিছু ট্ৰান্সলেট কৰিছে দীপা বশিষ্ঠি নেক্সটটো হৈছে আমাৰ হু এমাৰ্জড এজ চেম্পিয়নছ অফ ৱৰ্ল্ড টেষ্ট চেম্পিয়নশ্বিপ 2023 এইটো 2023 নহয় হা 2025 হ'ব লাগিছিল 2025ৰ আমাৰ ৱৰ্ল্ড টেষ্ট চেম্পিয়নশ্বিপ কোনে জিকিছিল সুধিছে তো ইয়াৰে যদি অপশ্যনবিলাক চাওঁ অপশ্যনবিলাকৰ ভিতৰত সাউথ আফ্ৰিকা এইটো এটা হিষ্টৰিক যিটো জয় হয় আপোনালোকে গমেই পায় তো এইটো এটা ইম্পৰ্টেণ্ট হয় কুৱেশ্যন ৱৰ্ল্ড টেষ্ট চেম্পিয়নশ্বিপ 2025 জিকিছিলে সাউথ আফ্ৰিকাই নেক্সটটো হৈছে হু ইজ দ্য কাৰেণ্ট গভৰ্ণৰ অফ RBI ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ আগতে আমাৰ কি আছিল শক্তিকান্ত দাসলৈকে আমি জানি আছিলোঁ তো এতিয়া চেঞ্জ যিহেতু হ'ল অপশ্যন চি হ'ব শুদ্ধ উত্তৰ সঞ্জয় মালহোত্ৰা তেওঁ হৈছে বৰ্তমান RBI গভৰ্ণৰ নেক্সটটো কুৱেশ্যন আছে দ্য চেনাব ব্ৰিজ ইজ দ্য ৱৰ্ল্ডছ হাইয়েষ্ট ৰেলৱে ব্ৰিজ হোৱাট ইজ দ্য হাইট এবভ দ্য ৰিভাৰ বোৰ্ড এতিয়া ৰিভাৰ বেডৰ পৰা আমাৰ কিমান ওখত আছে সুধিছে হাইয়েষ্ট ৰেলৱে ব্ৰিজ বুলি কৈছে এখন গোটেই ৱৰ্ল্ডৰ ভিতৰতে বহুত ইম্পৰ্টেণ্ট হয় ৱৰ্ল্ডছ হাইয়েষ্ট ৰেলৱে ব্ৰিজ চেনাব ব্ৰিজৰ ওপৰত হৈছে এতিয়া সুধিছে ইয়াৰ এবভ দ্য ৰিভাৰ বেড আমাৰ হাইটটো কিমান সুধিছে ইয়াৰে অপশ্যনবিলাকৰ ভিতৰত অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট ওৱান 359 মিটাৰ ইয়াৰে আমাৰ চেনাব ব্ৰিজখন ক'ত আছে এইটো এটা ইম্পৰ্টেণ্ট হয় চেনাব ৰিভাৰৰ ওপৰত আছে আৰু ক'ত আছে জেগাটো হৈছে প্লেচটো হৈছে জম্মু এণ্ড কাশ্মীৰ 27 হু ইজ দ্য কাৰেণ্ট চেয়াৰমেন অফ ইছৰ' এজ অফ আৰ্লি 2025 ইছৰ' আমি এছ সোমনাথতে আছিলোঁ 2025 চন হ'লহি এতিয়া 25 চনৰ আমাৰ কি আছিল কোন ইছৰ'ৰ চেয়াৰমেন হয় বৰ্তমান সময়ত সেয়া হৈছে ভি নাৰায়ণন হয় আমাৰ কি আমাৰ বৰ্তমানৰ যিটো কাৰেণ্ট চেয়াৰমেন অফ ইছৰ' নেক্সটটো হৈছে হু ৱান 59th জ্ঞানপীঠ এৱাৰ্ড ফৰ দ্য ইয়েৰ 2024 এতিয়া জ্ঞানপীঠ এৱাৰ্ড 59th যিটো আছিল সেয়া কোনে পাইছে সুধিছে তেওঁ হৈছে অপশ্যন নম্বৰ ডি বিনোদ কুমাৰ শুক্লা 59 জ্ঞানপীঠ এৱাৰ্ড পাইছিল বাকী কেইজন যে নাম আছে তাৰ আগত পাইছে তেওঁলোকে 29 এতিয়া সুধিছে হাউ মেনি ইণ্ডিভিজুৱেলছ ৰিচিভ ভাৰত ৰত্ন ইন 2024 এইটো কি কাৰণে দিছোঁ ইয়াৰ পৰা আহিব পাৰে যে তলৰ কোনজনে পোৱা নাছিল বুলি আহিব পাৰে 2024 চনত ইয়াৰে কিমানজনে পাইছিল সুধিছে এজনে 5 জনে পাইছিল হাউ মেনি ইণ্ডিভিজুৱেল 5 জন অপশ্যন নম্বৰ চি 5 ইণ্ডিভিজুৱেল এতিয়া সেই 5 জননো কি সেইকেইটা নামো মনত ৰাখিব ইয়াৰে দি দিব কোনজন নহয় বা কোনজন হয় 5 জন হৈছে কৰ্পূৰী ঠাকুৰ তাৰপাছত লালকৃষ্ণ আদৱানী তাৰপাছত আমাৰ PV নৰসিম্হা ৰাও চৌধুৰী চৰণ সিং আৰু MS স্বামীনাথন তেওঁ যিহেতু MS স্বামীনাথন কিহৰ লগত জড়িত এইটো ইম্পৰ্টেণ্ট হয় গ্ৰীণ ৰিভলিউশ্যনৰ লগত জড়িত হয় তো সেইটো এটা কেতিয়াবা প্ৰশ্ন আহে নেক্সট আমাৰ কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলোইং ইণ্ডিভিজুৱেল ডিড নট ৰিচিভ দ্য ভাৰত ৰত্ন ইন 2024 এতিয়া এইটো আহিছে দেখিছে কুৱেশ্যনটো কেনেকৈ আমি অলৰেডি পঢ়িলোঁ যে PV নৰসিম্হা ৰাওৱে পাইছে কৰ্পূৰী ঠাকুৰে পাইছে স্বামীনাথনে পাইছে নাই পোৱা কোন পিংগলি ভেংকীয়া আৰু আপোনালোকে জানেনে পিংগলি ভেংকীয়া নামটো কিহৰ লগত জড়িত যদি জানে আপোনালোকে তলত কমেণ্ট কৰি জনাব তো এইখিনি আছিল আমাৰ কুৱেশ্যন আশা কৰিছোঁ আপোনালোকে ভাল পাইছে আৰু এটা আমি চিৰিজ আনিম কাৰেণ্ট এফেয়াৰ্ছৰ ইয়াতে গোটেইখিনি ইনক্লুড কৰিব পৰা নাই 30টা আমি ইনক্লুড কৰিছোঁ আশা কৰোঁ ভিডিঅ'টোৰ পৰা আপুনি কিছু হ'লেও উপকৃত হ'ব আৰু যদি ভাল পাইছে ভিডিঅ'বিলাক তেন্তে আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগৰ বন্ধু বান্ধৱীৰ লগতো শ্বেয়াৰ কৰিব থেংক ইউ ফৰ ৱাচিং